পিকনিকলৈ ওলাইছোঁ। বিবেকানন্দ কেন্দ্ৰত আসন কৰা আমি গোটেই মহিলা পাৰ্টি এখন বাছ লৈ ফূৰ্তি ফাৰ্তা কৰি জাৰ্ণি আৰম্ভ কৰিছোঁ। আমাৰ গন্তব্য স্থান শিৱসাগৰ দিচাংমুখ। নৈ পাৰৰ বালিচৰত পিকনিক খোৱাৰ আমেজেই বেলেগ। দিচাংমুখ আহি পাই গাড়ীৰ পৰা বস্তু নমাই ঠেলাৰে বস্তুবোৰ নৈ পাৰ কৰালোঁ। বৃহৎ বালিচৰটোত উপস্থিত হৈ সকলোবোৰ ব্যস্ত হৈ পৰিলোঁ কেৱল ফূৰ্তি ফূৰ্তি আৰু ফূৰ্তি কৰা। ৰেগুলাৰ ব্যস্ততাৰ পৰা আঁতৰি দিনটোৰ কাৰণে যেন সোমাই পৰিলোঁ এখন বেলেগ পৃথিৱী। ফূৰ্তি ফাৰ্তা কৰি আৰম্ভ কৰিলোঁ লগত লৈ যোৱা ৰেডিমেড ব্ৰেকফাষ্ট। সকলো মহিলাই অ' নহয় নহয় চৰি, সকলো ছোৱালীয়ে হিয়া উজাৰি ফূৰ্তি কৰিলোঁ। তাৰপিছত আৰম্ভ কৰিলোঁ হাউচি খেল। গাৰ্জেন ইভাৱো ব্যস্ত হাউচি খেল লোৱা। আৰু তাৰপিছতে আৰম্ভ হ'ল আমাৰ ৰেডিমেডকৈ লৈ যোৱা খানা খোৱাৰ পৰ্ব। খোৱাটোনো কি, ফূৰ্তিটোহে আচল কথা। খানা খাই উঠি উভতনি যাত্ৰাত প্ৰাণ খুলি ফূৰ্তি কৰিলোঁ আৰু এনেকৈ হাঁহি ফূৰ্তিৰে পিকনিকৰ এটা দিন বিদায় দিলোঁ। বাই বাই।